বৰপেটা ৰোডত ভয়ংকৰ পথ দুৰ্ঘটনা। 10 বজাত বৰপেটা ৰোড শিৱলাগুৰি দিলীপ চিনেমা হলৰ ওচৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। বৰপেটা ৰোড অভিমুখে আহি থকা সময়ত AS14AC1633 নম্বৰৰ তীব্ৰ বেগী ডাম্পাৰে মহতিয়াই নিলে AS01EM2321 নম্বৰৰ এখন মাৰুতি চুজুকী বাহন। মাৰুতি চুজুকী বাহনখনৰ বিস্তৰ ক্ষতি সাধন হোৱাৰ লগতে বাহনখনত থকা 3জন যাত্ৰী গুৰুতৰভাৱে আহত হয়। আহতসকলক বৰপেটা ৰোড অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও চিকিৎসালয়ৰ পৰা আহতসকলক বৰপেটা মেডিকেল কলেজলৈ ততাতৈয়াকৈ প্ৰেৰণ কৰে। ঘটনাস্থলীত বৰপেটা ৰোড আৰক্ষীৰ এটি দল উপস্থিত হয় আৰু 2খন বাহনক জব্দ কৰি বৰপেটা ৰোড থানালৈকে লৈ আহে। ঘটনাটো কি হৈছে মানে কি, মই ইয়াতে ৰখি আছিলোঁ। মই দেখা পাইছোঁ গাড়ীখন আহি আছে লাহে লাহে পিছফালে খুন্দা মাৰা দেখা পাইছোঁ। মই খুন্দা মাৰোঁতে গাড়ীখন ডিভাইডাৰত লাগিছে, লগাৰ পিছত সি আৰু নেক্সট আৰু খুন্দা মাৰিছে, ঘূৰি আহোঁতে আৰু খুন্দা মাৰিছে। খুন্দা মৰাৰ পিছত সি ভাগিব খুজিছে কিন্তু মানুহে ধৰাৰ কাৰণে সি যাব পৰা নাই। এতিয়া মানুহে তাক ধৰিছে, ধৰাৰ পিছত ইয়াক একো কৰা নাই। সি আৰু সোধা পোছা কৰাৰ পিছত সি হস্পিটেলত গৈছে, দুখ পাইছে, সিও দুখ পাইছে। গাড়ীৰ মানুহজনক আঘাত পাইছে বহুত, গাড়ীখনৰ ক্ষতি হৈছে। চিমলাগুৰিৰ পৰা আহি আছিল, নাম্বাৰটো চিমলাগুৰি ফালৰ পৰা আহি আছিল, নাম্বাৰটো স্পীডত আহি আছিল, আহি মাৰি নাম্বাৰটো অভাৰটেক কৰিব খুজিছিল, ঠিক আছে, অভাৰটেক কৰিব। সি লাহে লাহে আহি আছে, এতিয়া ৰাতিয়ে কথা মোটামুটি 20 স্পীডত আছিল গাড়ীখন, ছুইফ্টখন। সি আহি আছিল মোটামুটি নহ'লেও 50 স্পীড এই ৰাস্তাত, এই ৰাতি আহি কুণ্ডা মাৰি 50-60 হ'ব নিশ্চয়। আহি ক্ষতিটো গাড়ীখনতো বহুত ক্ষতি হৈছে, মানুহবিলাকৰ ক্ষতি হৈছে। 3জন মানুহ গম পাইছোঁ মই, একজনক ইয়াত দেখা পাইছোঁ আৰু 2জন হস্পিটেলত গৈছে। বৰপেটা ৰোডৰ পৰা বিশাল চাহাৰ, ৰিপৰ্ট মাই নিউজ এনি।